de dos. Ahí no ha echado el que te he dicho. Welcome back to my YouTube channel Pongkos Blog. So, aji ane ta blog lo apnal logo kaholo hoyechu. To apnal logo khobor kene? To comment to janabo. Mur khobor to ekdom TikTok taka tok choli ase. Chuli tule kati utpar ekdom. Tar mane ekdom chuli tule pura ekdom kati dilu khata khata ke. To he karone apnal logor khobor kene comment kore janabo. To mur khobor to bhale bhale choli ase aru rahe ne. To aji olman ratibo mane hunkal uthilu. Motamoti itia bajise 7:30 man. Bajise aru. তো ৰাতিপুৱা আজি সোনকালে উঠাৰ কাৰণটো এনে উঠিলোঁ আৰু তো জাষ্ট সাৰ পালোঁ এনেতো 6:30 বা 7 বাজি যায় তো ডেইলি তো আজি একদম অলপমান 5 বজাতে সাৰি পালোঁ তো এতিয়া অলপমান এনে ৰাস্তা ৰাস্তাই ওলাই আহিছোঁ তো ৰাতিপুৱাৰ পৰিৱেশ ৰাস্তাত গাড়ী চাড়ী নাই বেলিটো ওলোৱাই নাই একদম সোমাই আছে তো সেইকাৰণে ভাবিলোঁ অলপমান খোজকাঢ়িলোঁ তো এতিয়া খোজকাঢ়িব আহিছোঁ অকলে অকলে কোনো নাই বাৰু ৰাস্তাটো চব শুনচান হৈ আছে তো সেইকাৰণে ব্লগ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ তো কি কৰোঁ কি নকৰোঁ চাই লওঁ তো বহুত দিনৰ মূৰত ভিডিঅ' বনাবলৈ লৈছোঁ তো কি বা হয় ঠিক নাই আৰু তো চুলিকেইডাল কাটছোঁ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবচোন তো পূৰা একদম পূৰা খাটা খাটা কৰিছোঁ কাৰণ এইকেইদিন যি গৰম দি আছে আপুনি চুলি কি ৰাখিব আপোনাৰ একদম অৱস্থা একদম কাঢ়ি লৈ যাব কিন্তু সেইকাৰণে পূৰা খাটা খাটা কৰি কাটি দিছোঁ তাৰপিছত ন' টেনশ্যন এতিয়া পূৰা মজাকৈ আৰু টেনশ্যন নাই আৰু গৰম যিমান গৰম দিলেও ন' টেনশ্যন চুলিকেইডাল পূৰা মজা হৈ গৈছে এতিয়া তো সেইকাৰণে ব্লগ আজি ব্লগটো আৰম্ভ তো আজি দেওবাৰটো আজি এইফালে আমাৰ এতিয়া কচুবিল বজাৰ হয় তো সেয়ে আৰু তো সেইকাৰণে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ চাই থাকক আৰু লাহৰ খেতি তো গোটেই একদম চেজ আৰু লাও গোটেই চিঙি টিঙি লৈ গ'ল আৰু ঘৰে ঘৰে এই কেইটামান লাহৰ ফুল লাগি আছে এয়া তইতো চা নাই চাবিলিটো ওলোৱাই নাই এতিয়ালৈকে এইটো পৰিৱেশে একদম ধুনীয়া একদম আৰু এইটো হৈছে পথাৰৰ পৰিৱেশ এয়া কেইটামান বন্ধু লগ পালোঁ সিহঁতে আহিছে ফুৰিব পথাৰত অ কি হ'ল লাও গোটেই নিলি নেকি হা এই ইয়াতে আছে দেখোন এইগিলা ৰিবুলৰ তো এই লাওৰ খেতি পূৰা একদম লাও চাও চিঙি পিনে ঘৰত লৈ গ'ল আৰু এতিয়া সিহঁতে এই ইয়াতে আৰু এতিয়া একো কাম নাই এতিয়া এতিয়া ধানৰ খেতি হ'ব লাওৰ খেতি চেজ হ'ল এতিয়া ধানৰ খেতি তো এতিয়াও একদম ইয়াতেও লাও লগাইছিল ইয়াতে ইয়াতে তো বেলিটো চাওক অলপমান অলপমান ওলাই আছে তো এইটো পৰিৱেশটো চাওক কি ধুনীয়া পৰিৱেশ বেলিটো জাষ্ট ওলাব আৰু এতিয়া এয়া তো সেইকাৰণে ৰাতিপুৱা ৰাতিপুৱা উঠিলে একদম মনটো যে ফ্ৰেছ লাগে এইটোৱে কথা বেলিটো নিবৰ আগতে উঠিব লাগে একদম পূৰা মাইণ্ডটো পূৰা দিনটোৰ কাৰণে টেনশ্যনে নাই আৰু কি ধুনীয়া লাগি থাকে দিনটো গোটেই কি মজা লাগি থাকে একদম টেনশ্যন চেনশ্যন নাই একদম এনেকুৱা লাগে একদম গোটেই দুনিয়াত আপুনি অকলে আছে এনেকুৱা নালাগে তামোলৰ বাৰী আছে এইকেইদিন তামোল ডবলত বোলে 150 লাও হৈছে একদম এটা ডবলতে 150 লাও যদি হয় তিনিটা বোলে 5টামান ডবল কৰিলে আৰু টেনশ্যনে নাই এইটো পুচি গৈছে এটা ডবলতে 150টা লাও হৈছে পুৰা ৰাতিপুৱা সেইকাৰণে উঠি পিনে একদম চাদাটো কৰি আহিছিলোঁ কৰাৰ পৰা অলপমান উঠি পিনে তোৰ চাইনা চাউল কিনি দি থৈ আহিলোঁ টেকেৰে দি বেছি দিন নালাগিলে আৰু চাইনা চাউল কিনি থৈ আহিলোঁ তো এতিয়া ঘৰত যাই আছোঁ তো ঘৰত যাই পিনে এতিয়া চাদা খাম সজাকৈ প্ৰথমতে এই পানী খালোঁ পানী আধামক লৈছোঁ ৰাতিপুৱা উঠি উঠি আধামক আধামক পানী ডেইলি খাওঁ মানে মই পানী মোক খাই আধামক খাই লওঁ খাই লৈ পিনে তোৰ চাহ আছে চাহ খাব লাগিব এতিয়া মই গৈছোঁ চাইনা মানে চাইনা বোলে ৰঙালাও মানে নহয় হৈছে এতিয়া খাব পৰা নাই গাহৰিকেইটা গৈ গৈ যায় ৰাইকৰ ফলে মৰিয়ে ৰাইকৰ কেইটা মৰিয়ে চিন্তা
মানুহ বহুত একদম দেখা নাপায় একদম ডাঙৰ জাপি আৰু নাঙল তো ইয়াতে কালি আৰু এজন বিশিষ্ট ব্যক্তি আহিব তো কালি চাব আহিব লাগিব কোন আহিব কি আহিব তো কালি গম পাব কালি জনাম তো আজি এতিয়া ডিম্পুৰ আহিছে ইয়াতে সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব তো বহুত মানুহ আৰু দেখা পোৱা টানে হ'ব মিণ্টু ছাৰে এইটো ভাষণ দিব ডিম্পু বৰুৱা তেখেতক আমি ইউটিউবত কথা কৈ থকা দেখা পাওঁ আমি লাইক কৰোঁ কমেণ্ট কৰোঁ আৰু আজি তেখেতে আমাৰ সন্মুখত যিহেতু আহিছে তেখেতে যদি আমাৰ এই জাতি জনগোষ্ঠী কৃষ্টি বা উদযাপন সমিতি বা বিহুপ্ৰেমী ৰাইজলৈ দুআষাৰ মন্তব্য আগ নবঢ়ায় আমি সন্তুষ্ট নহওঁ গতিকে এই শ্ৰেবতে মই ডিম্পু বৰুৱাক দুআষাৰ বিহু বুলি আমাৰ ৰূপালী জয়ন্তী বৰ্ষ আৰু টংলাবাসীলৈ বুলি দুআষাৰ বক্তব্য আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ যে মোক ইমান সন্মান দি পিনে ইয়াত মতাৰ কাৰণে সাংস্কৃতিক যিটো ৰেলী হব আৰু টংলাততো মই এনে আহিয়ে থাকো আপোনালোকে চাগে মানে মই ভিডিঅ' বনাইছো বহুত টংলা টাউনতো বনাইছো আৰু ইয়াত বনাইছিলো কিবা মতা মাইকী ধানৰ এটা ভিডিঅ' বনাইছিলো অলপ আগত আৰু ইয়াত প্ৰতীক্ষা আছে প্ৰতীক্ষাটো আহি থাকো আৰু টংলাত একচুৱেলি আমাৰ নিজা খুৰাহঁতৰ ঘৰ টংলাৰ অলপমান আগত তৰাবাৰীত তো টংলাখন মোৰ বহুত বেছি আপোন কেতিয়াবা এনেও ফুৰিব আহোঁ এইফালে তামোলপুৰ হৈ পেলাই নাগ্ৰেজুলি হৈ পেলাই তো ইয়াত ইমান সন্মান পাম বুলি মানে ভবা নাছিলোঁ তো ইয়াত এনেকৈ আহিলোঁ আৰু আজি ইমান বেছি মানুহ ধুনীয়া সাংস্কৃতিক ৰেলী হ'ব এটা সৰু ভিডিঅ' বনাম আৰু দিম আৰু বাকী মই ভাষণ চাষণ দিব নাজানো হয় এইবিলাকতো আৰু নাজানো যিকোনো ইয়াত এই কৰোণা ভাইৰাছটোতো গুচি গ'ল এই ছোৱালী আৰু ল'ৰাবিলাকৰ মুখৰ পৰাই কলা মাস্কখনটো কিয় মানে নাযায় হ'ল দেখোন একদম এতে মুখত ঢাক বাগিলেও কলা মাস্ক মুখাগিলেও কলা মাস্ক মানে মাস্কে মাস্কখন মাৰি থাকে এদিন তাই মাৰি থাকে ফটো উঠোঁতে এতিয়া ফটো উঠি আছে আৰু এই কলা মাস্কখন মাৰি আছে মই দূৰত আছোঁ বাৰু ভিডিঅ' কৰা নাই মানুহ মানে এনি টাইম মানে কলা মাস্কখনকে এনি টাইম মাৰি থাকে দেখিছো আৰু এতিয়া মানে এয়া এনে ফটো এখন উঠি ডিম্পুৰা এতিয়া ৰিলিজ কৰ যাব একদম হাতীত উঠি পিনে ইয়াৰ হাতী আছে এইফালে এই ইয়াৰ দুটা হাতী আনি থৈ দিছে তো হাতীত উঠি পিনে ডিম্পুৰা একদম ৰিলিজ যাব পূৰা পূৰা খচক খচক কৰি Thank you.
গাড়ি জাম লাগিছে একদম, তো রেলির কারণে পুরা গাড়ি জাম লাগিছে একদম।